হেল্ল' হিৱান গুড মৰ্ণিং আৰু আজি মই আপোনালোকক কিছুমান বস্তু দেখাম মানে ভণ্টিৰে বনোৱা আৰু আপোনালোকে শেষত জনাব দেই তাই কেনেকেনো বনাইছে ভাল হৈছে বেয়া হৈছে আপোনালোকে কমেণ্ট কৰি জনাব তাই আৰ্ট কৰিও ভাল পায় লগতে অলপমান ডিজাইন কৰিও ভাল পায় মানে যিকোনো বস্তু কাপোৰ হওক বা যিয়ে হওক তাই ডিজাইন বনা ডিজাইন কৰি খুব ভাল পায় আৰু লগতে এই তাই ইম'জি বনাইছে এই কি কয় ময়ো নাজানো বনাইছে আৰু ভাবিলোঁ আপোনালোকক অকণমান দেখাই দিওঁ তেন্তে ভিডিঅ'টো আপোনালোকে চাওক শেষলৈকে নে কি কয় ক'লে এইটো কি বুলি কয় কমেণ্ট কৰি জনাবচোন দেই আমাৰ ক'লে মামু তামোৰি বুলি কয় এয়া লাগি আছে পকা নাই বাৰু সৰু সৰু কলি হৈ আছে তাৰমানে আৰু গছবোৰ তিনি চাপৰ এয়া দেখিছেই নহয় বেছি নহয় দুজুপি আছে এয়া আপোনালোকক এজুপি দেখালোঁ আৰু কমেণ্ট কৰি জনাবা দেই খায় নে নাখায় আপোনালোকে আৰু আজি মানে কি ক'ম মানে আজি বুলি নহয় এসপ্তাহ ধৰি ইমানেই ৰ'দ মানে বাহিৰলৈ ওলাব লাগে মন আজায় কোম্পানীৰ বিলটো দেখা মাতোঁ যেন এনেকুৱা লাগে যেন গাত জুইহে জ্বলি আছে আৰু এনেকুৱা লাগে ইমানেই গৰম পৰিছে আৰু মই ষ্টেপতে বহি আছোঁ এনেকৈ আৰু কিনো কয় যি গৰম আৰু লাইনটো অহা যোৱা কৰি থাকে আৰু ফেনসাৱৰ গৰম গৰম মাৰি ইয়াৰ ষ্টেপডোখৰতে বহি আছোঁ আৰু এতিয়া এতিয়া আকৌ ভাবিছে নেকি পিছবেলা আছে পিছবেলা হোৱা নাই ৰাতিপুৱাই বাজি ৰাতিপুৱা নটামান বাজিছে ইয়াৰ বিৰিছে ন বিহীটো এনেকুৱা লাগিছে যেন দুটা এটামান বাজিছে কিন্তু নহয় এয়া বৰমাহ আৰু এয়া ভণ্টি ভাইটিৰ ভিতৰত পূৰা একদম ফেন লগাই মোবাইল চাই আছে আৰু এতিয়া ষ্ট্ৰিং এটা উলিয়াই ল'লোঁ খাবলৈ মন গৈছে যিহেতু মই ষ্টিং ইমান নাখাওঁৱেই কিন্তু কেতিয়াবা মন গ'লে খাওঁ আৰু আজি গৰমো বেছি পৰিছে ভাবিলোঁ এটা উলিয়াই কেনে খাই লওঁ আৰু আপোনালোকেও বেছিকৈ ষ্ট্ৰিং নাখাব ষ্ট্ৰিং মাইকী মানুহৰ কাৰণে বহুতেই বেয়া ক্ষতি কৰে এতিয়া সন্ধিয়া টাইমত মা আৰু বৰমা দুইজনী মিলি চাফা কৰি আছে তাৰপৰাখন আৰম্ভ ইমান মানে পেকেট পেলাই নহয় ডেইলি বুটলিলেও শেফ নহয় তাৰমানে মানে পেলায় আৰু এয়া ডেইলি সন্ধিয়া সন্ধিয়া টাইমত আমাৰ চফা কৰা হয় এইটো কৰি আছে দুয়োজনী মিলি বহুত দিনৰ সময়ত আপোনালোকক ৰাতিৰ ভিডিঅ'টো কৰি দেখাইছোঁ আপোনালোকক চাওকচোন আৰু গ্লাউচখিনি আকৌ লগোৱা হ'ল দেই মানে বহুত দিন থৈ দিলে ধূলি মাকতি লাগি বেয়া হৈ যায় আৰু কিছুমান বতাহ মানে কেতিয়াবা কেতিয়াবা বতাহ ধোঁৱাও দিয়ে ন তেতিয়া মানে বেয়া হৈ যায় সেইকাৰণে আকৌ লগাব লগা হয় সেয়া আকৌ লগালে তেনেকুৱাই ধুনীয়া লাগিছে নে আঁতৰৰ পৰা যেন লাইট এনেকুৱা লাগে দেখিবলৈ বহুত ধুনীয়া লাগে আঁতৰৰ পৰা আৰু সেইটোৱে বুজি এনেকৈ গধূলিত ৰৈ থাকিলে মানে বহুত ধুনীয়া লাগে মানে বতাহ মাৰি থাকে যিহেতু খুব ভাল লাগে আৰু ৰাতিৰ পৰিৱেশটো চব অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আৰু লগতে পাপাই ৰুইছিলে ফুলৰ ডাল এই মানে দেখি পাবনে নাপায় জানো মোৰ দিনতে দেখাব লাগিছিল এইয়া হালধীয়া হালধি যে দুটা দেখিছে এয়া এইটো পাত পাতৰ নিচিনাই আৰু পাতটোৱেই ডিজাইন মানে ফুল নুফুলেই আৰু দেই চাইডে চাইডে লগাইছে তাৰমানে আৰু আজি চাফা কৰি গোটেইখিনি সম্পূৰ্ণ নহ'লে আধা থাকিলে সেইখিনি কাইলৈ কৰিব আকৌ পোৱা নাই জানো চফা কৰেহে আকৌ ইমানখিনিয়ে পেলাই দিয়ে নাই লগতে এইজোপা হ'ল কৃষ্ণচূড়াৰজোপা আমাৰ ভাইটিয়ে জন্মদিনৰ দিনাখনেই ৰুইছিল যোৱা বছৰ এটা আগ্ৰহ বছৰ ৰুইছিল মই পাহৰিলোঁ কিন্তু তাৰ জন্মদিনৰ দিনাখনেই ৰুইছিল সি আৰু ইমান ধুনীয়াকৈ ওখ হৈ গ'ল দেখি জানে আৰু লগতে খুব ধুনীয়া বতাহ আৰু চাহ দিয়ে তাত অলপ মানে বেঞ্চ দি মানে তাত বেঞ্চ টেবুল বনোৱা হ'ব মানে বহিব পৰাকৈ আৰু নে জাষ্ট বহি কিনে জোৰণি ল'ব পৰাকৈ বনাওঁ বুলি আমি ঘৰতে ভাবি থৈছোঁ আৰু মায়ে গছটোত অলপমান ডেক'ৰেশ্যন দি থৈছে দেখিব নে বটল বটল কেইটামান এনেকৈ দি থৈছে মানে ভাল লাগিবলৈ কাৰণে আৰু লগতে দিব খাওঁ এতিয়া দেখিছেনে এয়া টমেই মোৰ ওচৰলৈ আহিছে তাক মোক অলপমান মৰম কৰি দিলে মানে সি আকৌ বাৰে বাৰে তাক এনেকেই মৰম কৰি দিব লাগে কাৰণে হাতখন বাৰে বাৰে এনেকৈ খটিয়াই থাকে সি চাবচোন দেই আকৌ এবাৰ মই এবাৰ কৰি দিম নহয় তাৰপিছত আকৌ মই হাতখন উতৰাই দিম সি কি কৰিব এয়া চব সি বাৰে বাৰে মোক এনেকৈ খটিয়াই থাকে তাৰমানে তাক মৰম কৰিব লাগে দেখিছে কিমান জ্ঞানী মানে আৰু এজনী হ'ল ভণ্টি সুৰিদিও কৰিলে বৰ লাজ পায় আৰু এয়া বৰমা আমি বাঁহগাজ মনে মনে চুৰ কৰি আছোঁ দেই মানে ঘৰৰ ওচৰতে লাগি আছে বাঁহ আমাৰ নহয় বেলেগত আৰু ইমান বাঁহ গাজ লাগি আছে আমাৰ য'ত বাঁহ নাই সেইকাৰণে বাঁহ গাজ মানে কাটিব গৈছে বৰমাই বাঁহৰ ফাঁকে ফাঁকে সোমাই এয়া এডাল কাটিলোঁ আৰু এডাল কাটি আনি আছে সেইয়া বুজিছেনে বৰমা ইমানেই ক্ষণ মানে বাঁহৰ ফাঁকেদিও সোমাই গৈছেগৈ মানে এইয়া কৰিছোঁ তেন্তে কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব দেই বাই বাই